গ'লগৈ আজিৰ ভিডিঅ'টোতে তো আজি আমি এইটোৰ ভিতৰত পাৰ্চেণ্টছ অৰ্থাৎ শতাংশ ছেকেণ্ড পাৰ আমি আলোচনা কৰিম ইয়াৰ আগৰ ভিতৰত আমি শতাংশ যিখিনি পাইছিলোঁ তাৰ পিছখিনি পি আলোচনা তাৰ পিছৰখিনি পাই যি আমি আলোচনা কৰিম চ' যোৱাকালি ভিডিঅ'টো আমি লাষ্টত আলোচনা কৰিছিলোঁ বৰ্ধিত মানুহ হাসমান যেতিয়া এটা বস্তুমান যেতিয়া বৃদ্ধি কৰা হয় শৰ্টকট যেতিয়া বৃদ্ধি কৰা হয় তেতিয়া তাৰ নতুন মান কিমান হ'ব সেইটো বৰ্ধিত মান বুলি কয় চ' বৰ্ধিত মানটো কেনেকৈ উলিয়াই তলত হাণ্ড্ৰেড ওপৰত হাণ্ড্ৰেড প্লাছ শট কৰা বৃদ্ধি কিন্তু পূব মূল্য কালি লিখি দিয়া হৈছিলে কেইটা আৰু যেতিয়া বোলে পাৰ্চেণ্টেজ কমি গ'ল বোলে এটা বস্তুৰ মূল্যটো কমি গ'ল বোলে টেন পাৰ্চেণ্ট কমি গ'ল ফাইভ পাৰ্চেণ্ট কমি গ'ল বা ফিফটিন পাৰ্চেণ্ট কমি গ'ল তেতিয়া কমাৰ পিছত বস্তুটোৰ মূল্য আমি কেনেকৈ উলিয়াম সেইটো সত্তৰকৈ আছিলে শাক মান সমান এশ ওপৰত হ'ব কিমান তলত তলৰ তলত হ'ব এশ ওপৰত এশ মাইনাছ শট কৰা শাক কিন্তু পূব মূল্য বৃদ্ধি হ'লে প্লাছ হ'ব চ' বৃদ্ধি হলে কি হয় প্লাছ হয় আৰু যেতিয়া হ্ৰাস হ'ব তেতিয়া কি হ'ব মাইনাছ হ'ব বুদ্ধি পথাৰৰ নিশ্চয়টো হ'ল বৰ্ধিত মান এইটো হ'ল শাসৰ মান চ এতিয়া আমি এতিয়া আমি আলোচনা কৰিম যে শতকৰা বিধি বা শতকৰা হ্ৰাস অৰ্থাৎ এটা বস্তু এশ ধৰি লেৰশ টকা আছিলে সেই বস্তুটো বাঢ়ি গৈ পেলাই বোলে দুশ টকা হ'ল এতিয়া আল্টিমেট বস্তুটোৰ দাম বাঢ়িলে ত' শতকৰা কিমান বিধি হ'ল তেনেহ'লে বা এটা বস্তুৰ দাম এশ এশ আশী টকা আছিলে সেই বস্তুটো কমি গৈ পেলাই এশ ত্ৰিছ টকা হ'ল ত' আল্টিমেট বস্তুটোৰ দাম কি হ'ল কমিলে শতকৰা কিমান পাৰ্চেণ্ট কমিলে বা শতকৰা কিমান কমিলে কিমান পাৰ্চেণ্ট বিধি হ'ল বা কিমান পাৰ্চেণ্ট হাস হ'ল সেইটো আমি উলিয়াব সেই সেইটো উলিয়াই কিছুমান কিছুমান সূত্ৰ আছে আমি সেই সূত্ৰকেইটা চাই লওঁ চ' সৎকা বিধি আমাক কিমান পাৰ্চেণ্ট বিধি হ'ল খেতি ল'ব সেইটো আমি কেনেকৈ ল'ম সেইটো লোৱা সূত্ৰ হৈছে তলত হ'ব পূৰ্ব প্ৰমাণ উপ প্ৰমাণ ওপৰত বিধি ইণ্টু এশ শতাংশ আৰু সৎ কৰা হাক হ'লে কি হ'ব তলত পূৰ্ব প্ৰমাণ ওপৰত হ'ব হাক কিমান মানে কমিলে আৰু ইণ্টটো কি হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট ত' বুজি পাইছা সৎকাৰ বিধি আৰু সৎকৰা হাক লৈ সূত্ৰটো কেনেকৈ ল'ম তলত থকা পূৰ্বমান অৰ্থাৎ বস্তুটোৰ কিমান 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 আছিলে প্ৰথমে কিমান আছিলে ওপৰতহে বৃদ্ধিটো কিমান বাঢ়িলে আৰু লগত আমি হাণ্ড্ৰেড পাৰ্চেণ্টটো বন কৰি দিম তেতিয়া সৎকা বিধি লৈ যাব যদি বস্তুটোৰ দাম কমি যায় ত' তলত সদায় কি থাকিব প্ৰথমে বস্তুটো দাম কিমান আছিলে ওপৰত হ'ব হাক কথা বস্তুটো দাম কিমান কমিলে অৰ্থাৎ এশ আশী টকা আছিলে এশ টকা হ'ল তাত ত্ৰিছ টকা কমিলে ইণ্টু হাণ্ড্ৰেড পাৰ্চেণ্ট তাৰ লগত আমি হাণ্ড্ৰেড পাৰ্চেণ্ট পন কৰি দিম তেতিয়া আমি খটক্ৰহা ওলাই যাব এতিয়া এইখিনি কৈ ৰখাতকৈ যেতিয়া আমি ইয়াৰ প্ৰশ্নবিলাক যেতিয়া সমাধান কৰিম তেতিয়া তোমালোকে বেছি ভালকৈ বুজি পাই যাব ত' বল তেতিয়াহ'লে আমি কুৱেশ্যনলৈ আগবঢ়াম চ' প্ৰথম কুৱেশ্যনটো ছাৰ কে আছে যে এটা টিভিৰ মূল্য বিছ হাজাৰ পাঁচশ টকাৰ পৰা বাঢ়ি বাইছ হাজাৰ এশ চল্লিছ টকা এতিয়া সৎকাৰ কিমান বৃদ্ধি হ'ল অৰ্থাৎ টিভিটো এটা বাঢ়িলে ত' আমি কি ল'ব লাগে কিমান পাৰ্চেণ্ট বেৰামিহঁতি ল'ব লাগে এতিয়া সৎকাৰ বিধি সত্তৰকৈ আছিলে তলত হ'ব পূব মূল্য ওপৰত কিমান বাঢ়িলে ইটো হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়া প্ৰথমে টিভিটোৰ মূল্য কিমান পূব মূল প্ৰথম মূল্য কিমান বিছ হাজাৰ পাঁচশ হয়নে হ'লগৈ কিমান নতুন মূল্য কিমান হ'ল বাইছ এশ এশ চল্লিছ হ'ল অৰ্থাৎ কিমান বৃদ্ধি হ'ল বৃদ্ধি হৈছেনে চ' বৃদ্ধি কিমান হ'ল তেতিয়াহ'লে যে নতুন মূল্যৰ পৰা আমি কি কৰি দিম পূৰ্ব মূল্যটো বিক্ৰী কৰি দিম অৰ্থাৎ বৃদ্ধি কিমান হ'ল বিছ হাজাৰ এশ চাৰি বা বিহাৰ পাঁচশমান আমি বিক্ৰী কৰি দিলোঁ বিক কৰিলে কিবা আৰু শূন্য বা শূন্য ল'লো শূন্য চাৰিপাৰ শূন্য গ'লে চাৰি হ'ব একো বা পাঁচ এপাক এঘাৰ এঘাৰ হ'ব এঘাৰ বা এঘাৰ বা পাঁচ হ'লে কিমান হ'ব ছয় হ'ব ইয়াত থাকিলে এক নামি থাকিলে একো বা শূন্য গ'লে এক এক বা শূন্য গ'লে একেই হ'ব আৰু দুপাৰ দি গ'লে শুনিবলৈ শুনিব জন্ম হয় কিমান টকা বাঢ়িলে তেতিয়াহ'লে এহেজাৰ ছয়শ চল্লিছ টকা বাঢ়িলে চ' আগতে যিমান দাম আছিলে তাতকৈ টিভিটো দিয়া প্ৰথমে টিভিটোৰ দাম যিমান আছিলে এতিয়া তাতকৈ কিমান টকা বাঢ়ি গ'ল এহেজাৰ ছশ চল্লিছ টকা বাঢ়িলে ত' বাঢ়িলে ইমানখিনি এতিয়া লাগে মই সৎক্ৰ কিমান বিধি হ'ল এতিয়া সৎকৰা বিধি আমি কেনেকৈ ল'ম তেতিয়াহ'লে সৎকা বিধি আমি সত্তৰ খুটাই দিম খানে সৎকোৱা বিধি সূত্ৰ কি আছিলে তলৰ সদায় কি হ'ব পূৰ্ব মূল্য হ'ব তলৰ ফালৰ কি হ'ব পূৰ্ব মূল্য ওপৰত কি হ'ব তেনেহ'লে বৃদ্ধি অৰ্থাৎ কিমানখিনি বৃদ্ধি হ'ল আমি সেইটো পাতিম ইনটো কি হ'ব তেতিয়াহ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট ইনটো কি হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়া পূবৰ মূল্য কিমান আছিলে পূৰ্ব মূল্য আছিলে বিছ হাজাৰ পাঁচশ এইটো আছিলে পূৰ্ব মূল্য বৃদ্ধি কিমান হ'ল হাজাৰ ছশ চল্লিছ টকা বৃদ্ধি হ'ল ইনটো কি হ'ব তেতিয়াহ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট কথাটো দিব আছে ইনটো হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়া মই যদি চাওঁ শূন্যখনে কথা যাব চাইছে ইয়াৰ দুটাখন এটা খনৰ কথা হ'ল আৰু দুশ তলত থাকিলে কিমান ওপৰত থাকিলে ওৱান ছিক্স ফ'ৰ জিৰ' তলত থাকিলে টু জিৰ' ফাইভ ইনটো হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়া এতিয়া দুশ পাছে এশ দুশ পাছ হাজাৰ ছয়শ চল্লিছশখন কিবা যাব আঠ বা যাব কাৰণ আঠ পাঁচজন চল্লিছশখনক ল'ব চাই আঠখন চাই দিব আৰু আন দুখন ষোল্ল কিমান হ'ব এইট পাৰ্চেণ্ট অৰ্থাৎ যিটো টিভি আছিল টিভিটোৰ মূল্য কিমান পাৰ্চেণ্ট বাঢ়িলে পাৰ্চেণ্ট হিচাপে এইট পাৰ্চেণ্ট বাঢ়িলে পকা হিচাপে কিমান বাঢ়িলে হাজাৰ ছাৰ ছশ চল্লিছ টকা বাঢ়িলে কিন্তু পাৰ্চেণ্ট হিচাপে কিমান বাঢ়িলে এইট পাৰ্চেণ্ট বাঢ়িলে তো বুজিব আছা চাগে এতিয়া সৎকৰা বিদি কেনেকুৱা হয় এনেকুৱা ধৰণৰ কুৱেশ্যন এটা দিলে তোমালোকে কৰিব পাৰিবা এইবাৰ আমি চাওঁ সৎকৰা হা কুৱেশ্যন এটা চ' এটা কুৱেশ্যন এটা চকি আছে দিন হাজাৰ পৰা দিন হাজিৰা কৰা লোক এজনৰ হাজিৰা এশ টকা বা তিনিশ তিনিশ টকা লাগে চ' সৎকা বিধি নিৰ্ণয় কৰা তো আজি আমি যিটো অংশ কৈছিলোঁ সেইটো নিচিনাকৈ প্ৰথমে মূল্য আছিলে এশ টকা বাঢ়ি কিমান হ'ল তিনিশ টকা হ'লে কিমান টকা বাঢ়িলে দুশ টকা বাঢ়িলে সৎকা বিধি কিমান আমাক কি লাগে সৎকা বিধি লাগে চ' সৎকা বিধি কিমান হ'ব দিয়া একে ইজি এনেকুৱা ধৰণৰ কুৱেশ্যন সোতৰ মন থাকিলে তেওঁলোকে ইজি ল'ব পাৰিবা চ' সৎকা বিধি তলৰ সৰাই কি হ'ব পূব মূল্য পূব মূল্য মানে প্ৰথমে কিমান আছিলে এশ টকা আছিলে ওপৰৰ বৃদ্ধি বাঢ়িছে যেতিয়া বৃদ্ধি হ'ব কিমান বাহিলে দুশ টকা বাঢ়িলে ইনটো কি হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট চ' ইণ্টু হাণ্ড্ৰেড পাৰ্চেণ্ট মই যদি হাণ্ড্ৰেড হাণ্ড্ৰেড যদি কাটি দিওঁ কিমান হ'ব টু হাণ্ড্ৰেড পাৰ্চেণ্ট গতিকে এনচাৰো হ'ব কিমান টু হাণ্ড্ৰেড পাৰ্চেণ্ট ত' বুজি পাছত সূত্ৰখিনি মূত্ৰখিনি মই জানিলে তোমালোকৰ অংকবিলাক উলিয়াবলৈ হ'ব একেবাৰে এতিয়া বোলে আমি নেক্সট কুৱেশ্যন লাগো চ' এটা কুৱেশ্যন চাৰ কি দিয়া আছে যে প্ৰতিটো ৰন্ধন গেছৰ চিলিণ্ডাৰ দাম ফাইভ পাৰ্চেণ্ট বৃদ্ধি কৰাত নতুন দাম হ'ল চাৰিশ বিশ টকা অৰ্থাৎ চিলিণ্ডাৰ দামটো বঢ়ালে কিমান বঢ়ালে ফাইভ পাৰ্চেণ্ট বৃদ্ধি কৰিলে ফাইভ পাৰ্চেণ্ট বৃদ্ধি কৰাৰ পিছত চিলিণ্ডাৰটোৰ দাম কিমান হ'ল চাৰিশ বিছ টকা গতিকে বৃদ্ধিৰ আগত প্ৰতিটো চিলিণ্ডাৰ চিলিণ্ডাৰ দাম কিমান আছিল গতিকে যেতিয়া বৃদ্ধি কৰিছিলে বৃদ্ধি বৃদ্ধি নোখোৱাৰ আগত বৃদ্ধি নোপোৱাৰ আগত চিলিণ্ডাৰটোৰ দাম কিমান আছিল অৰ্থাৎ চিলিণ্ডাৰটো মই পূৰ্ব মূল্য উলিয়াব লাগে বৃদ্ধি কৰাৰ আগতে চিণ্ডাৰটো দাম কিমান আছিলে উলিয়াব লাগে অপশ্যনটি আছে চাৰশ বিশ টকা চাৰিশ দুটকা চাৰিশ পাঁচ টকা ওপৰত নহয় এতিয়া ইয়াত তোমালোকে যদি কৈছিলোঁ যদি দেখোন যদি ভালকৈ মিলাই আছা আমি কালি যিটো সূত্ৰ সূত্ৰ সূত্ৰৰ বিষয়ে কৈছিলোঁ বৰ্ধিত মান বৰ্ধিত মান বা হা মান যিহেতু ইয়াত আমাৰ বৃদ্ধি পাইছে গতিকে বৰ্ধিত মানৰ সত্তৰ পৰা হ'ব হয়নে তাত আমাক কি কি আছিলে বৰ্ধিত মান সমান আছিলে হাণ্ড্ৰেডযু খটকা বৃদ্ধি ডিভাইডেড বাই হাণ্ড্ৰেড ইন্নটো কি আছিলে পূব মূল্য এতিয়া আমাক প্ৰায় সেই পূব মূল্যটো লাগে বৃদ্ধি আকৌ চিলিণ্ডাৰটো দাম কিমান আছিলে অৰ্থাৎ আমি পূৱ মূল্য উলিয়াব লাগে হয়নে নতুন দামটো কিমান নতুন নতুন দাম দিয়া আছে চ' বৰ্ধিত মানটো দিয়া আছে অৰ্থাৎ ফাইভ পাৰ্চেণ্ট বৃদ্ধি কৰাৰ পিছত আমাৰ দামটো কিমান হয় চাৰিশ বিশ টকা অৰ্থাৎ বৰ্ধিত মান ফাইভ পাৰ্চেণ্ট বৃদ্ধি কৰাৰ পিছতো চাৰিশ বিছ টকা সেইটো বৰ্ধিত মান বুলি ক'ম আৰু তলত হ'ব কিমান হাণ্ড্ৰেড ওপৰত হ'ব কিমান হাণ্ড্ৰেড হাণ্ড্ৰেড প্লাছ সৎকৰা বিধি বৃদ্ধি কৰিছে নে বৃদ্ধি কৰাৰ পিছত চাৰিশ বিশ টকা আছে সৎ কৰা বিধি আৰু ইনটো কি হ'ব তেতিয়াহ'লে ইনটো পূৰ্ব মূল্য এইটো আমাকো দিব লাগে ইয়াত আমাৰ এই সূত্ৰটোপৰা আমি কি ল'ব লাগে এই পূব মূল্যটো উলিয়াব লাগে তো বুজি পাইছা চাগে নিশ্চয় ইয়াৰ পৰা আমি পূব মূল্য তুলিব লাগে এতিয়া বৰ্ধিত কিমান ফাইভ পাৰ্চেণ্ট বৃদ্ধি কৰাৰ পিছত বৰ্ধিত কিমান হ'ল চাৰিশ বিশ টকা হ'ল হাণ্ড্ৰেড প্লাছ সৎ কৰা বিধি সৎকৈ কিমান বাঢ়িছে ফাইভ পাৰ্চেণ্ট বাঢ়িছে হাণ্ড্ৰেড প্লাছ ফাইভ তলত হ'ব হাণ্ড্ৰেড ইণ্টো পূব মূল্য পূব মূল্য কিমান আছিলে পূব মূল্যটো আমি উলিয়াব লাগে ত' আমি পূৱ মূল্যটো নাজানো এক্স বুলি ধৰিলোঁ যেনিবা ধৰি ল'ব পাৰা নাজানা যেতিয়া পূৱ মূল্য আমি কি ধৰিলোঁ এক্স বুলিল ধৰিলোঁ এতিয়া আমি কি কৰিম এক্সটো যিহেতু দেৱ লাগে গতিকে আমি হাণ্ড্ৰেডটো এইফালে লৈ আহিব লাগিব হয়নে কাৰণ এক্সটো যিহেতু মই ল'ব লাগে এক্সটো মই চাৰি ছিংগুলকৈ ৰাখিব লাগিব বাকী যিমান সংখ্যা আছে সংখ্যাখিনি মই এইফালে নিব লাগিব তো হাণ্ড্ৰেডটো যদি মই এইফালে লৈ আহোঁ হাণ্ড্ৰেডটো এফালে হৰ্ণ আছে ত' বামফালে লৈ আহিলে কি হ'ব পূৰণো যাবনে চাৰিশ বিশজনী কি হ'ব হাণ্ড্ৰেড আৰু এশ লগত ওপৰত পাঁচজো ঘৰ আছে তাৰমানে কি হ'ব এশ পাঁচ হ'ব ইণ্টটো এক্স তাৰ লগত এক্সটো পূৰণ হ'ব লাগে কাৰণ কাৰণ আমাক একশমান লাগে গতিকে কি হ'ব চাৰিশ বিশ ইন টু হাণ্ড্ৰেড আৰু তলত কিমান হ'ব এশ পাঁচ এক্স কাৰণে এক্সমান যিটো লাগে এশ পাঁচটো এফালে লৈ আহিব লাগিব এশ পাঁচটো ফালে অহাৰ লগে লগে পোন্ধৰ এফালে আহিলে হন হ'বনে তো এশ পাঁচ মই চাৰিশ বিশ পোন এশ কি কৰিম হন কৰি দিম এতিয়া কটা কাটি যাব কাটাকাটি গ'লে এনচাৰটো ওলাই যাব ত' তোমালোকে যদি চোৱা এশ পাঁচ চাৰিশ বিশক চাৰিব আছে কাৰণ কিয় শ টকা এশ আছে নে এশ চাৰি একো এশ চাৰিগুণ কিমান চাৰিশ হ'ব এশত কি আছে পাঁচ আছে পাঁচ চাৰিগুণ বিছটো চাৰিশ লগত বিশ যোগাযোগ চাৰিশ বিছ হৈ গ'ল এইটো কাটিলে কেৱল চাৰি বা গ'ল হয়নে চাৰি বা গ'ল এশ এশ পাঁচ আমি এশ বিছত কাটি কেৱল চাৰি বা গ'ল আৰু চাৰি পইণ্ট এশ কিমান হ'বলৈ চাৰিশ টকা অৰ্থাৎ আগৰ মূল্য কিমান আছিল তেতিয়াহ'লে আগৰ মূল্য কিমান আছিলে চাৰিশ টকা হ'ব কিন্তু কথাটো বুজিবাচানে চিলিণ্ডাৰটো আগতে মূল্য কিমান আছিলে চাৰিশ টকা ফাইভ পাৰ্চেণ্ট মেডিকেল আছে চাৰিশ বিছ টকা এতিয়া অপশ্যনকেইটা তোমালোকে যদি চোৱা কি দিলে চাৰিশ বিশ টকা নহ'ব কাৰণ চাৰিশ পাঁচ চাৰিশ দুটকা এইটো নহ'ব চাৰিশ পাঁচ টকা নহয় তেতিয়া ওপৰৰ এটাও নহয় ত' অপশ্যন কি কৰিলে ওপৰৰ এটাও নহয় তো বুজিব চানিছে যদি বুজিব চা ধুনীয়াকৈ এটা লাইক কৰা তেতিয়া আমি পিছৰ ভিতৰত লাগ পিছৰ কুৱেশ্যনলৈ আগবাঢ়োঁ এইটো এটা কুৱেশ্যন ছয় সেইটো তোমালোকৰ সময়ৰ নিচিনা হ'ব যে নীলকান্ত হাজৰিকাৰ ওজন দেখা পায় এজন ডাক্তৰে ফাইভ পাৰ্চেণ্ট ওজন কম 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 কমাবলৈ ক'লে নীলকান্ত হাজৰিকাৰ ওজন দেখা পায় ডাক্তৰে ফাইভ পাৰ্চেণ্ট ওজন কমাবলৈ ক'লে অৰ্থাৎ কিমান পাৰ্চেণ্ট কমাব কৈছে ফাইভ পাৰ্চেণ্ট কমাব কৈছে অৰ্থাৎ যেতিয়া ফাইভ পাৰ্চেণ্ট যেতিয়া কমাব তো আগতে যিমান ওজন আছিলে তাতকৈ কম যাব আৰু সেই সময়ত নীলকান্ত হাজৰিকাৰ ওজন আছিলে পয়সত্তৰ কেজি তো সেই সময়ত নিলকামটো হৈছে ওজন কিমান আছিল পয়সত্তৰ কেজি ফাইভ পাৰ্চেণ্ট কমাৰ পিছত তেওঁ ওজন কিমান হ'ব অৰ্থাৎ তেওঁ ওজনটো কমি কৰোঁ ফাইভ পাৰ্চেণ্ট কম পিছত তেওঁ ওজন কমি যাব ত' ফাইভ পাৰ্চেণ্ট কমাৰ পিছত তেওঁ ওজনটো কিমান হ'ব আমি কি কৰিব লাগে উলিয়াব লাগে তেতিয়া ছয় এইটো আমাৰ কোনো সূত্ৰ সুন্দ সূত্ৰ খাবলৈ শাক আছেনে ওজনটো শাক আছে গতিকে শাক মানুহক সত্তৰো খাতিব মন পাইছেনে নহ'লে সত্তৰো যে শাক মানুহ সত্তৰ শাক মানুহ সত্তৰো কি হ'ব দিয়া শাক মানৰ সত্তৰো কি আছিলে তলত হ'ব কি হাণ্ড্ৰেড হয়নে তলত হ'ব হাণ্ড্ৰেড ওপৰত হাণ্ড্ৰেড মাইনাছ কমিব যিহেতু ফাইভ পাৰ্চেণ্ট কমে ত' হাণ্ড্ৰেড মাইনাছ কি হ'ব শতকৰা শাক হ'ব ত' সৎকৰা কিমান কমে আমাৰ সৎ কৰা বিধি নিলিখি আমি কি লিখি আমি সৎ কৰা শাক ত' হাখমান ইকুৱেল হাণ্ড্ৰেড মাইনাছ শট কৰা হা ডিভাইডেড বাই হাণ্ড্ৰেড ইনটো কি হ'ব তেতিয়াহ'লে পূৰ্ব মূল্য ইয়াত পূৰ্বৰ মূল্য পূৰ্ব ওজন হ'ব ত' পূৰ্ব ইয়াত যিটো আমাৰ ওজনৰ কথা কৈছে ইয়াত মূল্য ঠাইত আমাৰ কি হ'ব পূৰ্ব ওজন আহিব চ' প্ৰথমে ওজনটো কিমান আছিলে প্ৰথমে ওজনটো পঁয়সত্তৰ কেজি আছিলে হয়নে পূৰ্ব ওজন চ' এই সূত্ৰটো কটাই পেলাই তোমালোকে এনচাৰটো উলিয়াব পাৰিবা বুজি পাবচাৰত ছ' ইয়াত তোমালোকৰ অপশ্যনকেইটা মই কৈ দিছোঁ অপশ্যনকেইটা হ'ব এটা অপশ্যন হ'ব ছিক্সটি ওৱান পইণ্ট ফাইভ কেজি এইটো হ'বনে ছেকেণ্ড অপশ্যন হ'ব ছেভেণ্টি ওৱান কেজি আৰু চি অপশ্যন হ'ব ছেভেণ্টি ওৱান পইণ্ট টু ফাইভ কে জি আৰু ডি অপশ্যন ওপৰ এটাও নহয় গতিকে কোনটো অপশ্যনে তোমালোকে সুত্ৰটো কটাবলৈ অংকটো কৰিলে এনচাৰটো ওলাই যাব নিশ্চয় বুজি পাইছা চাগৈ তোমালোকে হাখমান শাক মান কমিব মানে এটা কি ল'ব লাগে ত' ওজন কিমান কমি উঠি ল'ব লাগে হা মান টাইম ল'ব লাগে চব দি আছে সত্ৰ হাক দি আছে পোহৰমান কিমান আছিল দিয়া আছে পোহৰ ওজন কিমান দিছে দিয়া আছে এটা শাক ওজনটো হ'ব গতিকে আমাৰ এনচাৰটো ওলাই যাব এইটো সুত্ৰ সুতৰা লাগে তেতিয়া আমি নেক্সট কুৱেশ্যন লাগিব আৰু এতিয়া চকীজনী চকী দি আছে সয়নিকাই এই বছৰ পাঁচ হাজাৰ চাৰিশ টকা একৰ দিয়ে আৰু তেওঁ এই কৰ তেওঁ দৰমহা চাৰিশ শতাংশ অৰ্থাৎ তেওঁ যিমান পাৰ্চেণ্ট ক মানে যিমানখিনি টকা কৰ দিয়ে সেই কটো তেওঁ দৰমহা যিমান পেটাৰ চাৰিশতাংশ তেতিয়াহ'লে ছয়নিকাৰ বছৰেকীয়া উপাৰ্জন কিমান চয়নিকাই কি কৰিছে আমাক বচৈকীয়া উপাৰ্জন কৰিছে তেওঁ বছৰেকীয়া উপাৰ্জন মানে ছ বছৰে কিবা বছৰ মানে তেওঁ বছৰত কিমান টকা উৎপাদন আমি উপাৰ্জন আমি দিব লাগে এতিয়া চাই লৈ কিমান ক দিয়ে এবছৰত তেওঁ পাঁচ হাজাৰ চাৰিশ টকা ক দিয়ে আৰু যিটো ক দিয়ে সেই টকাটোতো কিমান হয় সেই টকাটো তেওঁ দৰমাহ চাৰি শতাংশ দমহাটোতো বছৰত নাপায় মাহে মাহে পায় তাত মাহে মাহে যিমান দমাহ পায় মাহে মাহে যিমান দমহা পায় সেই দৰমহাৰ যিটো মাহৰ দৰমাহ হ'ব সেই মাহৰ দৰমহাৰ চাৰি শতাংশ কিমান হয় পাঁচ হাজাৰ চাৰিশ টকা এতিয়াহ'লে ছয়নিকাই বছৰত কিমান টকা উৎপাৰ্জন কৰিব বছৰ মানে বাহ মাহত কিমান উপাৰ্জন কৰে ধৰি লওক ছয়নিকাই এক মাহত একশ টকা উপাৰ্জন কৰে মানে একশ টকা চাৰি পাৰ্চেণ্ট যেতিয়া দিয়ে কিমান দিয়ে একশ টকা চাৰি পাৰ্চেণ্টটো ক দিয়ে কাৰণ কৈছে যে তেওঁ যিমান টকা টকা ক দিয়ে এবছৰ যিমান টকা ক দিয়ে সেই টকাটো তেওঁ একমাহৰ দমহাৰ চাৰি শতাংশ আৰু একমাহৰ দমাহ কিমান লৈছোঁ মই এক্স ধৰিছিলোঁ মানে এক মাহত এক্স টকা এক্স টকা চাৰি পাৰ্চেণ্ট কিমান হ'ব দিলে পাঁচ হাজাৰ চাৰিশ বুজি পাইছো নহয় কাৰণ চাৰি পাৰ্চেণ্টক ক'ত দিয়ে তেওঁ যিমান দৰমাহ পায় সেই দমহাৰ এমাহ যিমান দমাহ পায় তাৰ চাৰি পাৰ্চেণ্টক ক দিয়ে তাহাঁত কিমান পায় এমাহত কিমান পায় নাজানো সেইকাৰণে এমাহত দমাহ কিমান লৈছোঁ এক্স ধৰিছোঁ তো এক্স টকা চাৰি পাৰ্চেণ্ট কিলেতো কিমান পইচা যায়গৈ পাঁচ হাজাৰ চাৰিশ টকা ইয়াৰ পৰা আমাৰ এক্সটো উলিয়াই লোৱা টকা বুলি ক'লে ৰ' বুলি ক'লে পোন বজাৰ মানে চাৰি পাৰ্চেণ্ট মানে কিমান হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট দুটা দিলে ওপৰত চাৰি তলত কিয় হাণ্ড্ৰেড আৰু সেইফালে কিমান চাৰিশ আমাৰ কি লাগে এক্সটো দিব লাগে হাণ্ড্ৰেড পোন্ধ আছেনে হাণ্ড্ৰেডটো সিফালে গুচি যাব ইফালে হৰ্ণ হৈ আছে এইফালে গ'লে কি হ'ব পোন হ'ব অৰ্থাৎ পাঁচ হাজাৰ চাৰিশ পোন হাণ্ড্ৰেড আৰু এইফালে তলত কি আছে তলত আমাৰ চাৰি আছে তলত একশ লগত চাৰি পোণ হৈ আছে আৰু চাৰিটো যেতিয়া মই এফালে লৈ কেৱ হ'ব হাণ্ড্ৰেড হোৱা নাই এফালে গুচি গ'লে পোন হ'ব তো পাঁচ হাজাৰ চাৰিশ লগত হাণ্ড্ৰেড পোন্ধৰ হৈ গ'ল চাৰিটো পোৱা নাই এফালে গুচি গ'লে কি হোৱা হা হাণ্ড্ৰেড হাণ্ড্ৰেডে যাব বুজিব পাৰ্চা আৰু এতিয়া এইটো আমাৰ চয়নিকা একমাহ দমাহ একমাহ দমাহ কিমান পালোঁ পাঁচ হাজাৰ চাৰিশ পোণ এশ আৰু তলত কিমান হ'ব চাৰি টকা তল তাই একমাহৰ দম আমাক উলিয়াব খুলিছে চয়নিকাৰ বছৰীয়া উপাৰ্জাৰ এই বছুকীয়া উপাৰ্জাৰ আমি কিমান পাওঁ তেতিয়া তো বছকা উপাৰ্জনীয় আগত মই কি পোন কৰিম বা পোন কৰি দিম বু বুজি পাইছোঁ নহয় বছৰীয়া অৰ্থাৎ বাৰ মাহ বা মাহত টকাটো লাগে তো পাঁচ হাজাৰ চাৰিশ পোন কিমান হ'ব হাণ্ড্ৰেড ইণ্টু ফ'ৰ ইন্টু বাৰ এইটো হ'ল একমাহৰ দমহাৰ বাৰ মাহত বাঢ়িব নেকি বাঢ়িব ইয়াৰ লগত মইতো কি ফোন কৰিলোঁ ফোন কৰি দিলোঁ হয়নে ইয়াৰ লগত ফোন কৰি দিয়াৰ লগে লগে বাৰটো মই একমাহৰ দমাৰ লগত ফোন কৰিলোঁ একমাহত পাঁচ হাজাৰ চাৰিশ পইণ্ট এশ ডিভাইডেড বাই চাৰি আৰু বাৰ মাহত বাঢ়িব বাঢ়ি বাহকেইটা চাৰি ফোন কৰিলোঁ চাৰি বাৰ কেইবা গ'ল তিনিবাৰ হ'ল এতিয়া তিনিৰ লগত এশ ফোন কৰিলে কিমান হ'ব তিনিশ হ'ব অৰ্থাৎ পাঁচ হাজাৰ চাৰিশ পুৰণ কি হ'ব তিনিশ বুজি পাইছো নহয় তিনিশ টকাই এশ লগত তিনি পোন কৰিলোঁ এতিয়া পাঁচ হাজাৰ এশ লগত তিনিশ পোন কৰি দিয়া চোনৰ লগত তিনি পোন কৰি দিয়া চাৰি তিনি শুন কিমান বাহি কলবাই পাঁচ চোন পোন্ধৰ পোন্ধৰকৈ ষোল্ল হয় নে ইয়াত দুটা শুনি আছে তিনিটা শুনি আছে বহাই দিয়া দুটা শূন্য এৰ লগত তিনিটা শুনো তিনিটা শুনিয়ে একক দহ শতক হাজাৰ অযুত লাখ নিযুত প্ৰথমে কিমান লগত দিয়া অপশ্যনটো ইয়াত চ' ইয়াত আমি পাঁচ হাজাৰ এশ দুটা শুনি আছিলে তিনিশ দুটা শুনি আছিলে গতিকে সোণৰ লগত তিনি পোন কৰি এশ বাষষ্ঠি পালোঁ ইয়াত দুটা শুনা দুটা শুনা ভৰাই থাকিলোঁ চ' দুটা শুনি ভাল লাগে কি হয় একক দহ শতক হাজাৰ অজুত লাখ ষোল্ল লাখ বিশ হাজাৰ ত' অপশ্যন হ'ব ষোল্ল লাখ বিছ হাজাৰ তো আমি যদি চাওঁ কি কি আছে আপোনাৰ এনচাৰ হ'ব ষোল্ল লাখ বছৰতটো কিমান টকা ইনকাম কৰে ষোল্ল লাখ বিছ হাজাৰ টকা ইনকাম কৰে বাইছ হাজাৰ দুই লাখ বিছ হাজাৰ বাইছ লাখ এনেকুৱা দশতক হাজাৰ হাজাৰ লাখ বাইছ লাখ আৰু ওপৰ এটাও নহ'ব গতিকে এটাও নিমিলে গতিকে কি হ'ব তেতিয়া এনচাৰ ওপৰত এটাও নহয় হ'ব তো বুজি পাইছা নিশ্চয় চাগে তাৰ পিছত আমি নেক্সট এটা কুৱেশ্যন আলোচনা কৰোঁ এটা শৌচায়সমূহক আপোনালোকে নিজে কৰিবা শূন্য দশমিক শূন্য ফাইভ শূন্য দশমিক শূন্য শূন্য ফাইভ পাৰ্চেণ্টৰ দশমিক লিখা অপশ্যন দিয়া আছে শূন্য দশমিক শূন্য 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 ফাইভ বি ফাইভ পইণ্ট জিৰ' চি পঞ্চাছ আৰু ডি ফাইভ হাণ্ড্ৰেড ত' কোনটো এন্সাৰত আপোনালোকে নিজে কৈ পেলাই কমেণ্টত এন্সাৰটো জনাবা চ' আৰু এটা তোমালোকে হোম হোমৱৰ্ক কৰিবা এইটো আমি যিটো হাখ মানৰ যিটো সত্তৰ সত্তৰ কৈছিলোঁ তাত পাৰ্চেণ্টেজ কমোৱাৰ পিছত বস্তুটোৰ নতুন মূল্য কিমান হ'ব অৰ্থাৎ হাখমান কিমান সেই সত্তৰ কথা লৈ লৈ যাব পঁচিছ হাজাৰ টকা মূল্য কম্পিউটাৰ এটা দাম টুৱেণ্টি পাৰ্চেণ্ট হ্ৰাক খোৱাত কম্পিউটাৰটো বিক্ৰী মূল্য হ'ব বিছ হাজাৰ টকা বিছ হাজাৰ এশ টকা বিছ হাজাৰ দুশ পঞ্চাছ টকা আৰু ঊনৈ হাজাৰ দুশ বিশ টকা য'ত দুটা তোমালোকে হোমৱৰ্ক তোমালোকে কৰিবা নিজে ছ' আৰু এটা হোমৱৰ্ক কৈছোঁ তোমালোকে লৈ ল'ব যে এটা টিভি কিনাৰ দাম তেৰ হাজাৰ পাঁচশ টকা আছিলে টিভিটো কিনা দাম কিমান তেহেজাৰ পাঁচশ অৰ্থাৎ টিভিটো মই কিনিব গ'লে তেৰ হাজাৰ পাঁচশ টকা দিব লাগিব কিনোতে এইট পাৰ্চেণ্ট ক'ব লগা হ'লে টিভি কিনা দৰণ কিমান হ'ব এতিয়া তেহে হাজাৰ পাঁচশ টকাটো মইতো দিব লাগিবই লগতে কিনিলে কি দিব লাগিব টেক্সটো দিব লাগে কিমান টেক্স দিব লাগে এইট পাৰ্চেচন দিব লাগে এইট পাৰ্চেণ্ট টেক্স দিব লাগিব এইট পাৰ্চেণ্ট টেক্স দিয়াৰ লগে লগে টিভিটো যিটো কিনাৰ দাম আছিল তাত তাত তাতকৈ বেছি দামত মই কিনিব লাগিব টিভিটো নতুন কিনাৰ দাম এটা পাম এতিয়া এইট পাৰ্চেণ্ট কম নহয় দামটো বাঢ়ি যাবনে টিভিটোৰ দাম বাঢ়ি যাব অৰ্থাৎ বৰ্ধিত মান হ'ব আৰু বৰ্ধিত মানৰ এই বৰ্ধিত মানৰ যিটো সূত্ৰ আছিলে অৰ্থাৎ বৰ্ধিত মানটোৱে হ'ব টিভিটোৰ নতুন কিনা দাম কি আছিলে তলৰ হাণ্ড্ৰেড ওপৰত হাণ্ড্ৰেড প্লাছ সৎকা বিধি এতিয়া বিধি আছে এইট পাৰ্চেণ্ট ক এইট পাৰ্চেণ্ট যিটো আমি ক দিব লগা হৈছে অৰ্থাৎ টিভিটো দাম বাঢ়ি যাব বিধি হ'ব নহয় নহয় টিভিৰ দাম সৎকৰা বিধি কিমান এইট আৰু এইটো হ'ব পূব মূল্য পূৱ মূল্য মানে প্ৰথমে দামটো কিমান আছিলে তেৰ হাজাৰ পাঁচশ টকা আছিলে তেৰ হাজাৰ পাঁচশ টকা আছিলে ক দিওঁতে দামটো বাঢ়ি যাব চক্ৰৰ দিনতে দামটো বাঢ়ি যাব চ' দামটো বাঢ়ি বঢ়া যাৰ লগে লগে আমি কি পাম টিভিটো নতুন কিনা দান পাম এই সূত্ৰটোত ঘটোৱালে আমাক সেই আনচাৰটোলৈ যাব চব দিয়া আছে ছাৰলৈ টিভিটো পূব মূল্য প্ৰথমে কিনা কিমান হৈছে তেৰ হাজাৰ পাঁচশ কথাটো প্ৰথম কিনা দাম হৈছিলে কিমান পাৰ্চেণ্ট বেটি হৈ এইট পাৰ্চেণ্ট এইট পাৰ্চেণ্ট কৰি দিব লাগে সৎকা বিধি কিমান এইট পাৰ্চেণ্ট ত' এইটো সূত্ৰ কটালে আনচাৰটো লৈ যাব তোমালোকে এইটো তোমালোক হ'ব তোমালোকে নিজে কৰিব সাত টকা দৰ দুশ চল্লিছটা গোলাপ ফুলৰ পুলি কিনি এজন ব্যৱসায়ীয়ে প্ৰতিটো ফুলৰ পুলি এটকা দৰ বিক্ৰী কৰিলে তেওঁ সৎকাৰ লাভ কিমান হ'ব অপশ্যন দিছে তেত্ৰিছ সমষ্টৰ তিনিভাগ এক পাৰ্চেণ্ট তেত্ৰিছ পাৰ্চেণ্ট চৌল্লিছ সমষ্ট তিনিভাগক এক পাৰ্চেণ্ট আৰু দুই নম্বৰ ওপৰৰ এটাও নহয় এতিয়া কুৱেশ্যনটো ভালকৈ চাই ল'বা প্ৰতি ডজনৰ ন টকা দূৰত দুশ চল্লিছটা গোলাপ ফুল কিনে চ' প্ৰতি ডজন কেইটকা দ টকা দহ প্ৰতি দুজন বুলি ক'লে আমি এক ডজনত কেইটা কেইটা থাকিব বাৰটা থাকিব অৰ্থাৎ বাৰটা গোলাপ ফুলৰ দাম কিমান ন টকা চ' বাৰ এটা গোলাপ ফুল তেওঁ ন টকা ন টকাকৈ কেইটা গোলাপ ফুল কিনে দুশ চল্লিছটা গোলাপ ফুলৰ পুলি কিনে এজন ব্যৱসায় আৰু প্ৰতিটো ফুলৰ পুলি তেওঁ এটকা দত বিক্ৰী কৰিলে তেওঁ শতক লাভ কিমান হ'ব এতিয়া এটা ফুলৰ পুলিটো কিমান টকা বিক্ৰী কৰে প্ৰতিটো ফুল পুলি মানে এটা এটা ফুলৰ পুলি চ' এটা এটা ফুলৰ পুলিটো কিমান টকাত বিক্ৰী কৰে এটা এটা ফুলৰ পুলি তেওঁ এটকাত বিক্ৰী কৰে চ' প্ৰতিটো ফুল পুলি কেইটকাত বিক্ৰী কৰে তেওঁ এক টকাত বিক্ৰী কৰে যদি এটা ফুলিৰ ফুলৰ পুলি দাম যদি এটা ফুলৰ পুলি যদি তেওঁ এটকাত বিক্ৰী কৰে চ' এটা ফুলৰ পুলিটো কিমান টকাত কিনিছিল প্ৰথম আমি এটা ফুলৰ পুলি কিনে দাম বুলি আনো কাৰণ যিহেতু তেওঁ সৎকোৱা লাভ আমাক কি দিছে সৎকোৱা লাভ বুলি অৰ্থাৎ তেওঁ কি হৈছে লাভ হৈছে অৰ্থাৎ এটা পুলিটো যিমান দামত কিনিব তাতকৈ বেছি দামতটো কি কৰিব কি পুলিটো বিক্ৰী কৰিব লাভ হ'ব হ'লে চ' এটা ফুল পুলি কিমান টকা কিনি এটকাত কিনি গতিকে তুমি এটা পুলি এটকাত এটা ফুলৰ পুলিটো এটকাত কি কৰে বিক্ৰী কৰে গতিকে তোৰ এটা ফুলৰ পুলি এটকাত যদি বিক্ৰী কৰে গতিকে তোৰ এটা ফুলৰ পুলি এক টকা দি পেলাই কিনে আনক তাতকৈ কি হয় কম টকাতকৈ কি কৈছে এটা ফুল পুলি কিনিছে এতিয়া এটা ফুলৰ পুলিৰ দামটো আমি উলিয়াই লওঁ চ' এতিয়া নটা ফুলৰ পুলিৰ দাম কিমান দিছে আমাৰ ন টকা চৰি নটা নহয় এক ডজন প্ৰতি ডজন ন টকা বুলি কৈছে ন অৰ্থাৎ এক ডজন প্ৰতি ডজন মানে এক ডজনকেইটা থাকে বাৰটা চ' বাৰটা ফুলৰ পুলিৰ দাম আমাক কিমান দি আছে বাৰটা ফুল পুলিৰ দাম দি আছে আমাৰ ন টকা চ' বাৰটা ফুল পুলিৰ দাম কিমান ন টকা বাৰটা ফুল পুলিৰ দাম যদি ন টকা হয় চ' এটা ফুল পুলিৰ দাম আমি উলিয়াই লওঁ অৰ্থাৎ এটা ফুল পুলি দাম মানে কিনা দাম বিক্ৰী দামটো দিছে যে এটা ফুল পুলি বিক্ৰী দাম কিমান এক টকা গতিকে এটা ফুল পুলি মই কি উলিয়াই লওঁ কিনা দামটো উলিয়াই লওঁ চ' বাৰটা ফুল পুলিৰ দাম যদি ন টকা হয় চ' এটা ফুল পুলিৰ দাম কিমান হ'ব কম হ'ব অৰ্থাৎ এটা ফুলৰ পুলিৰ দাম উলিয়াব যাওঁতে মই কি কৰিম এইটো সংখ্যা এইটো সংখ্যা এখন কৰিম ইয়াত যিটো সংখ্যা দিব সেই সংখ্যাটো ইয়াত থকা সংখ্যা দহন কৰিম চৌপত কি আছে ন তলত কি আছে বাৰ অৰ্থাৎ বাৰভাগৰ ন টকা চ' এটা ফুলৰ পুলিৰ দাম কিমান এটা ফুলৰ পুলি কিনাৰ দাম কেনে পেলাই আমি বাৰভাগৰ ন টকা পালোঁ আৰু এটা ফুলৰ পুলি বেচা দাম কিমান দিয়া আছে আমাৰ এটা ফুলৰ পুলি বিক্ৰী দাম দিয়া আছে এটা ফুলৰ পুলি বিক্ৰী দাম আমাক কিমান টকা দিয়া আছে আৰু এটা ফুলৰ পুলি যেতিয়া তুমি যেতিয়া বিক্ৰী কৰা এটা ফুলৰ পুলিখিনি যেতিয়া বিক্ৰী কৰোঁ লাভ হয় যদি লাভ হয় তেনেহ'লে কি হ'ব বিক্ৰী দামটো বেছি হ'ব আৰু কিনা দামটো কি হ'ব কম হ'ব তাৰ এটা ফুলৰ পুলি কিনাৰ দাম কিমান বাৰভাগৰ ন টকা আৰু এটা পুলি কিনাৰ দাম আমি কিমান পালোঁ এক টকা পালোঁ এতিয়া লাভ আছে চ' লাভ কিমান হৈছে প্ৰথম চাইলোঁ এটা ফলৰ পুলি তোৰ লাভ কিমান হয় ত' লাভ আমি কেনেকৈ লওঁ সদায় কিনা দামৰ পৰা বেচা দামৰ পৰা কিনা দামটো বিক্ৰী কৰিম যেতিয়া লাভ হয় ত' বেচা দাম কিমান এক টকা কিনিছিল কিমান বাবৰ ন টকাত কিনিছিলে তে কিমান টকা লাভ হয় তেতিয়াহ'লে এটা ফুলৰ পুলি বিক্ৰী কৰিলে কিমান টকা লাভ হয় চালো তো কেনেকৈ বিক্ৰীম বাৰ একোণ বাৰ হয়নে তলততো সৰহ আছে এইটো গোটা সংখ্যা ত' তলত ধৰক বাৰতেই থাকিব বাৰ এগুণ বাৰ আৰু বাৰপৰা কি বিষ হ'ব বিষ হৈ আছেনে বাৰৰ পৰা ন বিষ হ'ব বাৰৰ পৰা ন বিষলৈ কিমান তিনি টকা অৰ্থাৎ বাৰভাগত তিনি টকা চ' এটা ফুলৰ পুলিতো কিমান টকা লাভ হয় বাৰভাগত তিনি টকা লাভ হয় কিনিছিল কিমান টকাত কিনিছোঁ এটা পুলি বাঁহ ভাগৰ এটা এটা গোলাপ ফুলৰ পুলিটো কিনিছিল বাঁহভাগৰ ন টকাৰ এটা ফুলৰ পুলি বাঁহভাগৰ ন টকাত কিনিছিলে আৰু সেই বাঁহভাগৰ ন টকাত ফুলৰ পুলিটো যেতিয়া এক টকা যেতিয়া বিক্ৰী কৰে ফুল পুলি বিকি দাম এক টকা আনে এক টকা বিক্ৰী কৰিলেতো বাঁহ ভাগত তিনি টকা লাভ অৰ্থাৎ লাভ হয় উলিয়াব কি লাগে সৎকা লাভ মই কি ল'ব লাগে সৎকোৱা লাভ আমি সৎকা লাভৰ সূত্ৰটো তোমালোকৰ মনত আছেনে যে তলত সদায় কি হ'ব কিনা তলত হ'ব কিনা দাম হ'ব মানে বা পূব মূল্য বুলি ক'ব আমি কিনাৰাম ওপৰ সদায় কি যদি লাভ আমি কি লিখিম লাভ লিখিম লোকচান হ'লে লোকচান লিখিম লোকচান হ'লে আমি সৎকাৰ লোকচান হ'ব যে লাভ আছে ওপৰত লাভ লিখিব লাগিব ইটু হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো সূত্ৰ আছিলে ইয়াৰ পাতি দিয়া আমি কি কৰিম কিনাৰাম কাৰ কিনাৰাম এটা ফ্ল'ৰ বুলি কিনাৰাম কিমান আছিল বা ভাগৰ ন টকা লাভ লাভ কিমান হ'ল বা ভাগৰ তেওঁলোকা ইনটো হাণ্ড্ৰেড পাৰ্চেণ্ট কথাটো বুজি পাইছা নিশ্চয় চাগে এতিয়া চাই লোৱা ইয়াতো ওপৰত যদি তোমালোকে যদি চোৱা এইটো সৰ বাৰ এইটো হৰ বাৰ গোটেই বাৰ বাৰ কথা ক'লো কি থাকিল তেতিয়াহ'লে ওপৰত থাকিলে তিনি তলত থাকিলে ন ইন্ হাণ্ড্ৰেড পাৰ্চেণ্ট বুজি পাইছা ধৰক আৰু তিনি ন সোনকালে কেইবা যাব তিনি যদি মই নগ যদি সোনকালে তিনিবা যাব তিনিভাগো এক হ'ব তিনিনে নং সোনকালে তিনি বা যাব তিনিভাগকৈ এক ইনটো হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়া আমাক কি লাগে পাঁচ পাৰ্চেণ্টটোহে লাগে গতিকে তিনি এইটো হাণ্ড্ৰেডৰ কাটা কাটি নিজে যে এটা বিধায়ক আমি হন কৰি দিম চ' তিনিয়ে যেতিয়া হাণ্ড্ৰেডক যেতিয়া হন কৰিম কিবা যাব তেত্ৰিছ বা যাব তেত্ৰিছ তিনি ঊনিয়ানবৈ চ' তেত্ৰিছে কিবা তিনিয়ে তেত্ৰিছৰ মানে কিবা গ'ল তেত্ৰিছ বা গ'ল মানে কি হ'ন কৰিছিলোঁ তিনিও হন কৰিছিলোঁ নিয়ানিবৈ বাকী থাকিলে কি এক অৰ্থাৎ তেত্ৰিছ সমষ্ট তিনিভাগ এক পাৰ্চেণ্ট ত' অপশ্যনটো কোনটো কৈ থাকিলে তেত্ৰিছ সমষ্ট তিনিভাগ এক পাৰ্চেণ্ট যিটো ই অপশ্যন দিয়া আছিলে এই অপশ্যনটো আমাৰ ৰাইট এনচাৰ তো নিশ্চয় বুজিব চা চাগৈ এইটো কুৱেশ্যন চ' দুটা সমগ্ৰ কুৱেশ্যন লৈ লোৱা কি আছে চালোঁ যে ডাক টিকেটৰ মূল্য এশ পইচাৰ পৰা বৃদ্ধি হৈ দুশ হ'ল মানে দুশ পইচা হ'ল ত' সৎকা বৃদ্ধি হ'ব ওৱান পাৰ্চেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট টু হাণ্ড্ৰেড পাৰ্চেণ্ট দি ওপৰ এটাও নহয় চ' এতিয়া আমি সৎকা বৃদ্ধি অংক এটা কৰিছিলে হয় সেইটো গোটেই এইটো চেম কুৱেশ্যন তোমালোকে নিজে কৰিব বাৰ হাজাৰ পাঁচশ টকা মূল্য টিভি এটা দাম বিশ পাৰ্চেণ্ট হা কৰিলে কিনা দাম হ'ব তো প্ৰথমে মূল্য কিমান আছিলে বাৰ হাজাৰ পাঁচশ টকা আছিলে এইবাৰ হা হ'ল কিমান শাক হ'ল বিছ পাৰ্চেণ্ট শাক হ'ল টিভিটো কিনা দাম অৰ্থাৎ আমি কি ল'ব লাগে কিনা দাম উলিয়াব লাগে এতিয়া আমি এইটো সূত্ৰ ব্যৱহাৰ কৰিম হা মানটো মানে শাক মানটো কি আছিল শাক মান সমান ওপৰত হাণ্ড্ৰেড মাইনাছ কে বস্তু ফট কৰা হাক কিমান হ্ৰাস কৰিছে বিছ পাৰ্চেণ্ট হাক কৰিছেনে ডিভাইডেড বাই হাণ্ড্ৰেড ইণ্টু পূব মূল্য পূব মূল্য কিমান বাৰ হাজাৰ পাঁচশ তো সেই সূত্ৰটো কথা পেলাই আমি এইটো কিয় তো অংক কৰিব পাৰিম তো নিশ্চয় চাগে বুজি পাইছা এইটো তো যে লীলাই এযোৰ কাপোৰ বাৰশ সাতাশী টকাত কিনোতে চাৰে বাৰ পাৰ্চেণ্ট পাঁচ চাৰে বাৰ পাৰ্চেণ্ট অৰ্থাৎ বাৰশ সমষ্ট এক পাৰ্চেণ্ট কৰিব লগা হৈছিল ক নুধুলে কাপোৰযোৰ দাম কিমান আছিল অপশ্যন দি আছে এঘাৰ এহে ইঘাৰ এহেজাৰ এশ চৌৱল্ল টকা এহেজাৰশ পঁচপন্ন টকা এহেজাৰ টকা আৰু এহেজাৰশ পাঁচপন্ন টকা কথাটো নিশ্চয় চাগে তোমালোকে বুজি পাছা যে কাপোৰযোৰ যেতিয়া কিনিছিল কিনা দাম কিমান দিছিলে নীলাই কাপোৰযোৰ কিনোতে বাৰশ সাতা সাতাশী টকা দিবলগীয়া হৈছিলে এই বাৰশ সাতাশী টকাত কি কমাইছে কৰটোও কমাই আছে চাৰে বাৰ পাৰ্চেণ্ট কৰটো কমাই আছে চাৰে বাৰ পাৰ্চেণ্ট কি টেক্স কমাই আছে যদি এই টেক্সটো যদি নিদিলে হয় তেনেহ'লে এই চাৰে বাৰশ বাৰশ সাতাশী টকা যিযোৰ কাপোৰ দামটো কমি গ'ল হয় সেইটো যে কৰ নদিলে তেনেহ'লে কাপোৰযোৰ দাম কিমান হ'ব ত' ইয়াৰ পৰা যদি মই চাৰে বাৰ পাৰ্চেণ্টটো যদি আঁতৰাই দিওঁ অঁৰাই দিলে চাৰে বাৰ পাৰ্চেণ্টটো আঁতৰাই দিলে ত' এই কাপোৰ দুজন কিমান আছে মিলাব লাগে এতিয়া চিম্পুল চোৱা অংক তোমালোকে নিজে অকণমান যদি চোৱা নিজে কৈ পাবা কেনেকৈ কৰিব পাৰিছোঁ তো চাৰে বাৰ পাৰ্চেণ্ট কয় ইয়াৰ অৰ্থতে কি যে কাপোৰযোৰ দাম যদি প্ৰথমে যদি এশ টকা আছিলে তেনে ইয়াৰ ওপৰত চাৰে বাৰ পাৰ্চেণ্ট যেতিয়া টেক্স লাগি যাব টেক্স বৰ টেক্স লগা লগে লগে কি হ'ব তেনেহ'লে চাৰে বাৰ পাৰ্চেণ্ট মানে আমি কি বুজিছোঁ চাই লওঁ তোমালোকে চাৰে বাৰ পাৰ্চেণ্ট হেনে চাৰে বাৰ পাৰ্চেণ্ট অৰ্থাৎ ইয়াত ইয়াক যদি মই সমষ্টিত ভাঙি লওঁ সমষ্টিত আছে মিশ্ৰ বনসত যদি অপকৃতভ্নত যদি ভাঙি দিওঁ কেনেকৈ ভাঙিম আমিটো মিশ্ৰ ভগ্নশকেত বন্ধত কেনেকৈ দিম দুই লগত বাৰপোন কিম বাৰ দুগুণ চৌবিছ চৌবিছ একে পঁচিছ অৰ্থাৎ দুভাগৰ পঁচিছ পাৰ্চেণ্ট দুভাগৰ কিবা চেণ্ট হ'ব পঁচিছ পাৰ্চেণ্ট অৰ্থাৎ যিটো যিটো বস্তুৰ দাম এশ টকা আছিল প্ৰথমে তাক যেতিয়া চাৰে বাৰ পাৰ্চেণ্ট যেতিয়া টেক্স দিব টেক্স দিয়াৰ লগে লগে কি কৰিব লাগে দুভাগৰ পঁচিছ টকা দুভাগৰ পঁচিছ পাৰ্চেণ্ট মানে কি বা চাৰি বাৰ পাৰ্চেণ্ট মানে কি যে এশ টকাত চাৰে বাৰ টকা বেছি দিব লাগিব বা দুভাগৰ পঁচিছ টকা বেছিকৈ দিব লাগিব অৰ্থাৎ সেই যিটো কাপোৰ যাম প্ৰথমে এশ টকা আছিলে চাৰে বাৰ পাৰ্চেণ্ট টেক্স বঢ়াৰ লগে লগে সেই সেই কাপোৰযোৰ সেই কাপোৰটোৰ দাম কিমান হ'ব বা সেই চোলাটোৰ দাম কিমান হ'ব চাৰে বাৰ পেচেণ্ট বাঢ়ি যাব তাত চাৰে বাৰ টকা বাঢ়ি যাব কথাটো বুজিবাচানে ত' চাৰে বাৰ টকা বঢ়াৰ লগে লগে কিমান হ'ব তাৰমানে প্ৰথমে আছিলে এশ ছাই বাৰ পাৰ্চেণ্ট টেক্স দিয়াৰ লগে লগে কিমান হ'ব দুভাগৰ পঁচিছ টকা বাঢ়ি গ'লনে কাপোৰটো যাওঁ কাপোৰযোৰ দাম আৰু দুভাগৰ পঁচিছ টকা বাঢ়ি গ'ল এতিয়া কিমান দাম উঠিলে চাই ল'ৰ দুই লগত এশ বন কৰি আমি কেনেকৈ যোগ কৰিম যোগ আছে কেনেকৈ যোগ কৰিম দুই লগত এশ বন কৰোঁ দুশ আৰু দুশৰ লগত পঁচিছ যোগ কৰিলে কিমান হৈ দুশ পঁচিছ দুইৰ লগত এশ বন কৰি দুশ আৰু দুশৰ লগত মই ওপৰ লগতে যোগ কৰি দিম পঁচিছ আৰু তলত কেৱহ তলত দুই থাকিব তলৰ দুই আছে নে এখন দুইয়ে থাকিব চ' দুভাগৰ কিমান হ'ব দুশ পঁচিছ টকা অৰ্থাৎ যেতিয়া কাপোৰটোৰ দাম যেতিয়া এশ টকা আছিলে তাত যেতিয়া চাই বাৰ পাৰ্চেণ্ট যেতিয়া ক লগাই তেতিয়া চোলাটোৰ দাম কিমান হৈ যায় দুভাগৰ দুশ পঁচিছ টকা হৈছে বাকী ওলটাকৈ আমি এনেকৈ বুজাব পাৰিম যে চোলাটোৰ দাম প্ৰথমে কিমান আছিলে দুভাগৰ দুশ পঁচিছ টকা পাঁচ টকা আছিল ইয়াত কি সোমাই আছে ইয়াতে মই কৰটো সোমাই আছে কোনটো ক সো আছে চাৰিবাৰ পাৰ্চেণ্ট কৰটো সোমাই আছে ত' ইয়াৰ পৰা যদি মই যদি চাই বাৰ পাৰ্চেণ্ট যদি কৰটো উদাই দিওঁ তেতিয়া দামটো কিমান হৈ যাব এশ টকা হৈ যাবনে মোক কিছু কথাটো দিব কওকচোন যে দুইসমূস্ত দুভাগৰ পঁচিছ টকা হয়নে তো কিনা দাম কিমান আছিলে দুই সমষ্ট দুভাগৰ পঁচিছ টকা ধৰক বাচাই এশ টকা যেতিয়া চাই বাচন যেতিয়া টেক্স লগাই দিয়ে ত' দামটো কিমান যায় দুই সমষ্ট দুভাগৰ পঁচিছ টকা ত' দুই সমস্ত দুভাগৰ পঁচিছ টকা যেতিয়া কিনা দাম আছিলে ত' আগৰ দাম কিমান হ'ব তেতিয়াহ'লে এশ টকা দুই ভাগৰ দুশ পঁচিছ টকা কিনা দাম হয়নে কিনিছেনে টেক্স টেক্স লগাই দুই দুইভাগ দুশ পঁচিছ টকা কিনা দাম হ'লে পূৰ্বৰ মূল্য কি মূল্য পূৰ্ব মূল্য পূৰ্ব মূল্য কিমান আছিল তেতিয়াহ'লে এশ টকা আছিলে কাৰণ টেক্স নাছিলে তাত পূৰ্ব মূল্য কিমান আছিল এশ টকা আছিলে এতিয়া এক টকা কিনা দাম হ'লে পূৰ্ব মূল্য কিমান হ'ব তেতিয়াহ'লে এক টকাৰ সদায় কমিব এক টকা ল'বলৈ এই সংখ্যাটো মই এইটো সংখ্যা সন কমি যিটো সংখ্যা আছে গোটেইটো মই হাণ্ড্ৰেডৰ সন্ন কৰিম চ' হাণ্ড্ৰেডক মই কি কৰোঁ সোণ কৰিলোঁ কি সণ কৰিলোঁ দুভাগৰ দুশ পঁচিছ মই কি কৰি দিলোঁ হন কৰি দিলোঁ সঁচাটো বুজিব চাগে যে এক টকা দিলে পালে মই হাণ্ড্ৰেড এই সংখ্যাটো হংকিম হাণ্ড্ৰেডৰ দুভাগৰ দুশ পঁচিছে সন্মিম যিহেতু দুইটো তলত আছে মানে এইটোতো ভগ্নাংশ হৈ আছেই এই গোটেইটোতে ভগ্নাশ নিচিনাই আছে নাই ক'ত ভগ্নাশ তলে ভগ্নাংশ তলত সৰহ আছে শৰটো ওপৰলৈ গুচি যায় আৰু হৰটো ওপৰলৈ গুচি যোৱাৰ লগে লগে কি হ'ব তেতিয়াহ'লে দুইটোৱেইটো এক লগত পোণ হ'ব দুইটোৱে এশৰ লগত পোণ হ'বলৈ কিমান হ'ব দুশ হ'ব তলৰ হ'ব কিমান দুশ পঁচিছ অৰ্থাৎ এক টকা কিনাৰ দাম হ'লে পূব মূল্য এক টকা টেক্স টেক্স দিয়াৰ পিছত যদি এক টকা কিনাৰ দাম হয় ত' পূব মূল্য কিমান কিমান হ'ব তেতিয়াহ'লে দুশ পঁচিছ ভাগৰ দুশ পঁচিছ বৰ্ষৰ কিমান দুশ টকা এতিয়া আমাৰ টেক্স চিক্স লগাৰ দামটো কিমান আছিলে এহেজাৰ দুশ সাতাশী টকা আছিলে গতিকে এহেজাৰ দুশ সাতাশী টকা কিনা দাম হ'লে পূৰ্ব মূল্য অৰ্থাৎ টেক্স চিক্স নিদিয়াকৈ পূৰ্ব মূল্যটো কি হ'ব পূব মূল্য বাঢ়ি যাব ত' বাঢ়ি যাব লগে লগে কিমান বছৰ ওপৰত হ'ব কিমান দুশ হয়নে তলৰ হ'ব কিমান দুশ পঁচিছ আৰু ইনটো ওৱান টু এইট ছেভেন বুজি পাইছোঁ দামটো বাঢ়ি যাব যে হেজাৰ দুশ সাতাশী টকা যদি কিনা দাম হয়তো পূৰ্ব মূল্য এটকাতকেতো বেছি হ'ব এটকা কিনাৰ দাম হ'লে পূৰ্ব মূল্য যিমান হ'ব বাৰশ সাতাশী টকা কিনাৰ দাম হ'লে পূৰ্বৰ মূল্য কি হ'ব তো পূৰ্ব মূল্যত বেছি হ'ব সেইকাৰণে বেছি কাৰণে ফোন কৰিলোঁ এতিয়া যদি মই চাওঁ পাঁচশ পাঁচ এটোক পাঁচটাটো ডাইৰেক্ট চল্লিছ বা গৈ আছেনে পাঁচ চল্লিছ পাঁচজন কিমান দুশ আৰু পাঁচশ যদি মই দুশ পঁচিছক যদি চাওঁ কিবা পঞ্চল্লিছ বা গৈ আছেনে পাঁচ চাৰে একো বিশ মানে দুই চাৰি দুই নামে পঁচিছ পাঁচ পাঁচজন পঁচিছ পঞ্চল্লিছ বা গ'ল সেইটো কিবা পঞ্চল্লিছ বা গ'ল আকৌ চল্লিছ এটাত পাঁচশতো কিবা যোৱা গৈ আছে আৰু পাঁচশ ন বাৰ গৈ আছে বুজি পাইছা নহয় দুইটাকৈ পাছে হ'ল যায় চল্লিছ পঞ্চল্লিছক চল্লিছক পাছত আঠবাৰ গৈছে আৰু চল্লিছ পঞ্চল্লিছশ পাছে ন বাৰ গৈ আছে নহয় আকৌ ওৱান টু এইট ছেভেনক পূৰা হ'ল যায় নয় ওৱান টু এইট ছেভেনৰ যদি মই যদি হ'ন কৰোঁ তেতিয়া ওৱান ফ'ৰ্টি পাই যাব কিমান যাব ওৱান ফ'ৰ্টি বা যাব তো নয় মই নয় এহেজাৰ দুশ সাতাশী হন গ'লে কিমান পালোঁ এশ তিয়াল্লিছ পালোঁ আৰু এশ তিয়াল্লিছৰ লগত তোমালোকে আঠ পন কৰি দিয়া আঠ পন কৰিলে এনচাৰটো পাবা তোমালোকে এহেজাৰ এশ চৌল্লিছ টকা অপশ্যনটো কোনটো কথা আমাৰ এই অপশ্যনটো তো বুজি পাইছা নিশ্চয় ট্ৰেপাৰটো কুৱেশ্যন চালক কি দিছে যে ঔণ মাহিলী দমহা কাজলৰ মাহিলী দমহাতকৈ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট বেছি অৰ্থাৎ ঔণ দমহা বেছি কা কাতকৈ কাজলৰ দমহাতকৈ মাহী দমহাতকৈ বেছি মানে কিমান বেছি টুৱেণ্টি ফাইভ পাৰ্চেণ্ট বেছি তো কাজলৰ মাহিলী দমহা ঔণ মাহিলী দমহাতকৈ কিমান শতাংশ কম এতিয়া ঔণ দৰমহাটো মাহিলী দৰমহাটো কাজলৰ মাহিলী দমহাতকৈ কিমান শতাংশ বেছি দিয়া আছে অৰ্থাৎ অৌণ দমহা বেছি কাজলৰ দমহা কম তো যদি কাজলৰ দমহা যদি কম হয় তো কাজলৰ মাহিলী দমহাটো অৌণ মাহী দমহাতকৈ কিমান শতাংশ কম কমটো গম পাইছে পাৰ্চেণ্ট হিচাপে কিমান কম আমি সেইটো উলিয়াব লাগে বুজি পাইছোঁ নহয়তো কিমান শতাংশ কমাই উলিয়াব লাগে এতিয়া আমি কাউ দমাহ কি নাজানো অৰুণা অৰুণা জানো না কাজলৰ জানো কিন্তু দিয়া আছে যে কাজলৰ মাহিলী দৰমহা যিমান হ'ব তাতকৈ অৰুণা মাহিলী দমাহ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট বেছি হ'ব ধৰোঁ কাজলৰ দৰমহা ধৰোঁ আমি কাজৰ দমহা কি লৈছোঁ যেতিয়া আমি নাজানো কাউৰমহা ধৰোঁ কাজলৰ দমহা কিমান হাণ্ড্ৰেড কিমান ধৰিছোঁ আমি কাজলৰ দমহা হাণ্ড্ৰেড বুলি ধৰিছোঁ এশ টকা দিম ধৰি লোৱা এশ টকা এতিয়া কাজলৰ দৰমহা যদি এশ টকা হয় তো ঔ নমাহ কিমান হ'ব ঔণৰ মাহিলী দমুহাতকৈ কাজলৰ মাহী দৰমহাতকৈ ঔণ মাহী দমহাত মাহিলী দৰমহা টুৱেণ্টি ফাইভ পাৰ্চেণ্ট বেছি গতিকে ঔণৰ দৰমহা ঔণৰ মাহী দৰমহা এইটো কাজৰ মাহী দমাহ আমি কিমান দিছোঁ এশ টকা দিছোঁ গতিকে ঔণ মাহী দহমা কিমান বেছি টুৱেণ্টি ফাইভ পাৰ্চেণ্ট বেছি অৰ্থাৎ এশ কিমান বেছি টুৱেণ্টি ফাইভ পেচেণ্ট বেছি টুৱেণ্টি ফাইভ পাৰ্চেণ্ট বেছি তে কাজলৰ দমাহ কিমান দিছোঁ মাহিলী দমহাক কিমান এশ টকা দিছোঁ তৌ ঔটকে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট বেছি মানে কিমান প্ৰায় প্ৰায় এশ টকা হয়নে ত' তাতকৈ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মানে এশ পঁচিছ টকা বেছি তাৰমানে কিমান হোটেললৈ হাণ্ড্ৰেডযোগ পঁচিছ হ'বনে তাৰমানে গাজলৈ যিমান পাব তাতকৈ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট বেছি তো জজালতে যদি এশ টকা পায় তাতকৈ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট টুৱেণ্টি টুৱেণ্টি ফাইভ পাৰ্চেণ্ট এশ পঞ্চাছ টকা বেছি তাৰ এশ টকা পাই আছে তাতকৈ টুৱেণ্টি ফাইভ পাৰ্চেণ্ট এশ পঁচিছ টকা বেছি চ' তাৰ এশ টকা পাই আছে গতিকে তাতকৈ পঁচিছ টকা বেছি পাব এশযোগ পঁচিছ টকা তাত কিমান পঠিয়ালে এশ পঁচিছ টকা অৰ্থাৎ যদি কাজলৰ মাহিলী দমাহ যদি এশ টকা হয় ত' অৰুণো মাহিলী নমাহ কিমান পঠিয়ালে এশ পঁচিছ টকা উলিয়াব কেতিয়া চাজৰ মাহী মাহিলী দমহা অণ মাহিলী দমহাতকৈ কিমান টকাকৈ কম এতিয়া কাজলৰ দমহাটো কম অণা মাহিলী দৰমহাতকৈ কিন্তু কিমান শতাংশ কম আমি উলিয়াব লাগে এতিয়া চালা যেতিয়া কাজলৰ যেতিয়া কাজ অৰুণ যেতিয়া এশ পঞ্চাছ পঁচিছ টকা যেতিয়া মাহিলী দৰমহা হয় এশ পঁচিছ টকা মাহিলী দৰমহা কাৰ এইটো এইটো অৰুণৰ এশ পঁচিছ পঁচিছ টকা মাহিলী দম মাহিলী দৰমহা হ'লে এশ পঁচিছ টকা মাহিলী দৰমহা হ'লে ঔণৰ কাৰ লাগে কাজলৰ মানে কাজলৰ কিমান হয় এশ টকা এতিয়া এশ পঁচিছ টকা মাহিলী দমাহ হ'লে কাজলৰ মাহিলী দমহা কিমান হয় এশ টকা বুজি পাইছোঁ নহয় পাইছোঁ আমি তাই যদি এশ টকা হ'ব অৰুণো কিমান এশ পঁচিছ টকা হ'ব ওলাই গৈ লিখিলে কি হ'ল যে এশ পঁচিছ টকা মাহী দমহা হ'লে যদি অৰুণা যদি এশ পঁচিছ টকা হয় তো কাজলৈ কিমান হ'ব দে এশ টকা হ'ব তেতিয়া এক টকা মাহিলী দমা হ'লে অৰ্থাৎ অৰুণা যদি এক টকা মাহিলী দমহা হয় ত' কাজলৰ কিমান হ'ব কমিব তো কিমান হ'ব দালে এশভাগৰ এশ পঁচিছ ভাগৰ এশ এশ টকা কাৰণ এশ দিলে হ'লে এইটো সংখ্যা এইটো সংখ্যা এই সংখ্যাটো এইটো সংখ্যা মহান কৰিব লাগিব এতিয়া ধৰি লওক কাজ অ অৰুণো মাহিলী দমা এশ টকা কাৰণ এশত যিমান হ'ব সেইটোৱে কি হ'ব শতাংশ হ'ব কৈছে কাজলৰ মাহী মাহিলী দমাহ অ অৰুণো মাহিলী দমাতৈ কিমান শতাংশ কম ছ' অৰু অৰুণো মাহী দহমাহকৈ কিমান শতাংশ কম বুলি কৈছেনে কিমান শতাংশ নাই পাৰ্চেণ্ট অৰ্থাৎ পাৰ্চেণ্ট বুলি ক'লে আমি কি বুজিম যে এশত যিমান কৰিব সেইটোৱে পাচেণ্ট হ'ব সেইকাৰণে ধৰি ধৰি লওক কি দিছোঁ অৰুণোদমহা যে এশ বিশ টকা আছিল কিন্তু এশত উলিয়াব লাগিব আমি কাৰণ এশত উলিয়ালে আমি কি কম পাম পাঁচ চেণ্টো পাম কি ক'বলৈ গতিকে এশ টকা যদি অৰুণোদমা যদি এশ টকা হয় এশ টকা মাৰিলে নমাহে ত' কাজলৈ কিমান হ'ব তেতিয়াহ'লে কি হ'ব এশ টকাতটো বাঢ়িব এটকাত যিমান হ'ব এশ টকাতটো বাঢ়িব গতিকে এশ পঁচিছ বা ক'ৰবাত এশ ইণ্টু কি হ'ব তেতিয়াহ'লে হাণ্ড্ৰেড পাৰ্চেণ্ট কথাটো বুজি পাইছেনে ইন্টু হাণ্ড্ৰেড পাৰ্চেণ্ট এতিয়া আমি যদি চাওঁ বা ইনটো হাণ্ড্ৰেড টকা পাৰ্চেণ্টটো দিব নালাগে এইটো ইন্টু হাণ্ড্ৰেড টকা চ' এইটো পাঁচশ কিবা গ'ল বিছ বা গ'ল পাঁচশ কিবা যাব পঁচিছ বা যাব কাৰণে বিছ পাৰ্চেণ্ট এশ তাৰপিছতে দুইটাকে পাঁচ চাগুন গ'ল পাঁচ এশ বিশ পাঁচশ এশ বিশ পঁচিছ বাৰ গ'ল পঁচিছ আৰু এশ কিবা যাব চাৰিবাৰ যাব আৰু বিশ চাগুন কিমান আশী টকা অৰ্থাৎ যেতিয়া অৰুণ মাহিলী ধৰ্ম অৰুণা মাহিলী ধৰ্মা যেতিয়া এশ টকা হয় কাজলৰ মাহিলী দমা কিমান হ'ল আশী টকা হয় কিমান টকা গম পায় বিশ টকা গম পায়নে ইয়াৰ এশ টকা হ'লে কাজলৰ কিমান হয় সেই টকা হয় চ' এশ কিমান কমিলে বিছ কমিলে গতিকে কিমান টকা এশ কমিলে তেতিয়াহ'লে বিছ পাৰ্চেণ্ট ত' অপশ্যন কোনো কৈ দিলে বিছ পাৰ্চেণ্ট কি হৈছে কথাটো বুজি পাইছানে এশ যিমান কমে সেইটোৱে কি হ'ব তেতিয়াহ'লে আমাৰ এশ যিমান কমিব সেইটোৱে কি হ'ব এঞ্চাৰটো হ'বনে এশত এশ যিমান কমিব এশত কিমান কমিলে এশ টকা অৰুণে এশ টকা পালে কাজলে কিমান পাশী টকা পায় অৰ্থাৎ বিছ টকা কমিলে বিছ টকা কমিলে গতিকে সেই বিছটো এশত যিমান কমিব সেইটো কি হ'ব কিমান শতাংশ কম বুলি কৈছে সেই শতাংশ হ'ব তো বিছ পাৰ্চেণ্ট কম পায় অৰ্থাৎ অৰুণে যিমান পায় তাতকৈ কাজলৰ দমহা কাজলৰ দমা কাজলৰ দমহা অৰুণা দমহাতকৈ বিছ পাৰ্চেণ্ট কম কিন্তু ওলোটাই অৰুণা দমহা কাজলৰ দমাহকৈ পঁচিছ পাৰ্চেণ্ট বেছি কি কৈছোঁ তোমালোকে নিশ্চয় বুজিবাচা চাগে প্ৰশ্নটো সুধিছিলে সেইটো যে অৰুণা মাহী দমহা কাজলৰ মাহিলী দমহা অৰুণা মাহিলী দমহাতকৈ কিমান শতাংশ কম শতাংশ মানুহ মই ঔষধ দিব লাগিব সেইটো মই এশ দি ল'বলগীয়া আছে আৰু এশতকৈ এশ এশ টকা মাহিলী দৰমহা হ'লে কাজলৰ মাহিলী দমহা কিমান আশী টকা হয় কিমান কম বিছ পাৰ্চেণ্ট কম এশত যিমান কম হ'ব সেইটো শতাংশ তো বিছ টকা বিছ টকা কমিলে এশ যিমান টকা কম হ'ব সেইটো শতাংশ হ'ব এশ বিশ টকা কম গতিকে কিমান কৰিলে বিছ পাৰ্চেণ্ট ত' নিশ্চয় চাগে তোমালোকে বুজি পাইছা তো আজিলৈ ভিডিঅ'টোৰ শতাংশ পাত্ৰ আমি ইমানতে শেষ কৰিছোঁ যদি কোনোবাই কিবা এতিয়াও বুজি পোৱা নাই কমেণ্ট কৰিবলৈ জনাবা কিবা কুৱেশ্যন যদি খেলিমেলি লাগিছে বা কিবা কুৱেশ্যন যদি কৰিব নোৱাৰা আছে তেনেহ'লে কমেণ্টত দিবা আমি নেক্সট ভিডিঅ'ত আমি চল্ভ কৰিবলৈ চেষ্টা কৰিম ত' কোনোবাই যদি নতুন নতুনকৈ ভিডিঅ'টো চাই চাওঁ এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবা ধন্যবাদ